নমস্কাৰ আজি আমি এটা নতুন বিষয়বস্তুলৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি সেইটো হৈছে চুম্বক আৰু ইয়াৰ ধৰ্ম আমি স্কুলত বিভিন্ন কথা পঢ়োঁ চুম্বকৰ ওপৰত চুম্বকৰ ধৰ্ম কি চুম্বকে কেনেকুৱা পদাৰ্থ আকৰ্ষণ কৰে চুম্বকৰ গুণাগুণ কি ইয়াৰ ব্যৱহাৰ আমি বহুতো কথা কিতাপত পঢ়িবলৈ পাইছোঁ কিন্তু আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে বুজাবলৈ চেষ্টা কৰিম যে এই চুম্বকৰ যিবিলাক ধৰ্ম ব্যৱহাৰিক দিশত অৰ্থাৎ প্ৰেক্টিকেলি তাক আমি কেনেকৈ বুজিব পাৰোঁ চুম্বকৰ যি গুণ লৌজাতীয় পদাৰ্থ আকৰ্ষণ কৰে এই লৌজাতীয় পদাৰ্থ আকৰ্ষণ কৰোতে ইয়াৰ যিবিলাক বলৰেখা আছে এই বলৰেখাবিলাকে আচৰণ কেনেকুৱাকে কৰে অৰ্থাৎ চিধা চিধিকে টানে নে কিবা বেলেগ বেঁকা বেকীকৈ টানে গতিকে এই সমস্ত কথাখিনি আজি আমি প্ৰেক্টিকেলি বিভিন্ন চুম্বকৰ জৰিয়তে ধৰক এই দন্ত চুম্বক এইবিলাক ঘূৰণীয়া চুম্বক এনেকুৱা বিভিন্ন চুম্বকৰ জৰিয়তে আমি তাৰ চুম্বকৰ মেৰু বুলি বুজিবলৈ চেষ্টা কৰিম আমি চুম্বক বলৰেখাবলৈ বুজিবলৈ চেষ্টা কৰিম আৰু বল ৰেখাবলৈও আমি চাক্ষুক আমি এই ভিডিঅ'টো চাওঁ নমস্কাৰ মই কুলেন কলিতা আৰু আপোনালোকে চাই আছে টি এল এম আইডিয়া ভিডিঅ'টো কেনেকৈ নিশ্চয় জনাব লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নিশ্চয় নাপাহৰিব যাতে ভৱিষ্যতেও আমি এনেকুৱা ভিডিঅ' কৰিবলৈ অনুৰোধ চুম্বকৰ ধৰ্মৰ বিষয়ে জানিবলৈ প্ৰস্তুত কৰা প্ৰয়োজনীয় সামগ্ৰীসমূহ হৈছে এনেধৰণৰ দুডাল ডাঙৰ আকৃতিক দণ্ড চুম্বক দুটুকুৰা ঘূৰণীয়া আকৃতিৰ চুম্বক দুটুকুৰা সৰু আকৃতিৰ দণ্ড চুম্বক এটুকুৰা প্লাষ্টিকৰ পাইপ কেইটামান চেফটি পিন কেইটুকুৰামান লোৰ টুকুৰা অলপ লোৰ গুৰি এইটো এলুমিনিয়ামৰ পাত্ৰত লোৰ গুৰি অলপমান লৈছোঁ এটুকুৰা ডাঠ কাঠৰ টুকুৰা আমি এইখিনি সামগ্ৰীৰে চুম্বকৰ ধৰ্মৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম আমি জানো যে চুম্বকে লোজাতীয় পদাৰ্থ আকৰ্ষণ কৰে আমি চাওঁ পৰীক্ষা কৰি চাওঁ

অৰ্থাৎ আমি ক'ব পাৰোঁ যে চুম্বকে যিবিলাক পদাৰ্থক আকৰ্ষণ কৰে সেইবিলাক চুম্বকীয় পদাৰ্থ আৰু যিবিলাক পদাৰ্থক আকৰ্ষণ কৰিব নোৱাৰে যেনে প্লাষ্টিকৰ পাইপ বা কাগজ আদি সেইবিলাকক অচুম্বকীয় পদাৰ্থ বুলি কোৱা হয় এতিয়া আমি আৰু এটা কথা চাব পাৰো ইয়াতে যে যদি মই এই কাঠৰ টুকুৰাটো লওঁ প্ৰথমে দেখিম যে ই কোনো আকৰ্ষণ কৰা নাই আকৰ্ষণ কৰা নাই কিন্তু আমি এই অচুম্বকীয় ডাঠ কাগজ বা কাঠৰ টুকুৰাটোৰ মাজেৰেও চুম্বকীয় বলৰখাবিলাকৰ প্ৰভাৱ বিস্তাৰ কৰা দেখিবলৈ পাম যেনে আমি যদি এই কাঠৰ টুকুৰাটোৰ তলত এই চুম্বক টুকুৰা লৈছো আৰু এই ডাঠ কাঠৰ টুকুৰাৰ তলত আমি চুম্বকডাল লৈছো এতিয়া দেখিম যে কাঠৰ টুকুৰাৰ উপৰি আলপিনবিলাকে মুভ কৰিব ধৰিছেফটি পিনবিলাক মুভ কৰিব ধৰিছে ই এনেকুৱা কিয় ঘটিছে ইমান ডাঙৰ বা ইমান ডাঠ কাঠৰ টুকুৰাটো আছে চুম্বক কিন্তু তলফালেহে আছে গতিকে ইয়াৰ পৰা আমি কব পাৰো যে চুম্বকে অচুম্বকীয় পদাৰ্থৰ মাজেৰেও আকৰ্ষণ কৰিব পাৰে আন এটা ধৰ্মৰ বিষয়ে চাব বিচাৰিছো যেতিয়া এডাল চুম্বকৰ ওচৰত আন এডাল চুম্বক ৰখা হয় যে চুম্বকৰ দণ্ড চুম্বক এডালৰ মেৰুত এটা বগা দাগ থাকে এই দাগটো উত্তৰ মাৰি বুজায় আৰু ঠিক এই একে দণ্ড চুম্বকডালৰ মূৰতো এটা বগা দাগ আছে এইটো উত্তৰ মাৰি বুজায় দুটা যদি উত্তৰ মূৰৰ ওচৰৰ ওচৰেকে আমি আমি কি দেখিম যে ঠেলি দিছে বিকৰ্ষণ কৰিছে অৰ্থাৎ ইয়াৰ পৰা এইটোৱে বুজা যায় যে চুম্বকে একে জাতীয় মেৰুৰ মাজত বিকৰ্ষণ কৰে এতিয়া যদি তুমি বেলেগ মেৰু এটা যেনে এইটো এটা এইটো যদি উত্তৰ মেৰু হয় এইটো দক্ষিণ মেৰু হ'ব দক্ষিণ মেৰুটো যদি আমি ইয়াৰ ওচৰলৈকে আনো দেখিম আকৰ্ষণ কৰিছে অৰ্থাৎ চুম্বকে বেলেগ জাতীয় মেৰুৰ মাজত আকৰ্ষণ কৰে এতিয়া আমি ঘূৰণীয়া চুম্বকৰ ক্ষেত্ৰত কি ঘটি চাওঁ এইটো ঘূৰণীয়া চুম্বক এই ঘূৰণীয়া চুম্বকডালৰ মাজত আকৰ্ষণ বিকৰ্ষণ ঘটে আমি তাক ভালদৰে বুজি পাবলৈ আমি এই প্লাষ্টিকৰ পাইপডালত এই টুকুৰা চুম্বক ভৰাই দিছো আৰু ইফালে ভাই ভাইছে কিয় ভাই আছে যে এই টুকুৰা তললৈকে যাব পৰা নাই কাৰণ ই এইটুকুৰা চুম্বকে এইটুকুৰা চুম্বক বিকৰ্ষণ কৰিছে মানে দুইটা একেজাতীয় মেৰু হোৱা বাবে ই বিকৰ্ষণ কৰিছে যদি তাক মই ওলটাই দিও দিয়াৰ লগে লগে এইটো আকৰ্ষণ কৰিছে অৰ্থাৎ চুম্বকে বেলেগ বেলেগ মেৰু হলে আকৰ্ষণ কৰে তেতিয়া আমি চাওঁ এডাল দণ্ডচুম্বক যদি আমি মুক্তভাৱে ওলমাই ৰাখো তেতিয়া কি ঘটিব যে আমি যেতিয়া এডাল দণ্ড চুম্বকক সূতাৰে গাঁঠি মুক্তভাৱে ওলমাই ৰাখো তেতিয়া আমি দেখিম যে ই সদায় উত্তৰ দক্ষিণ চাওক ভালদৰে চাওক এইটো মই যদি আমি ঘূৰাই উঠিব খোজো তথাপিও কিন্তু সি আহি পেলাই পুনৰ সি উত্তৰ দক্ষিণ মোৱা হৈ থাকিব এনেকুৱা যদি মই পূবা পশ্চিমে ৰাখিব খোজো তেতিয়া পুনৰ আহি পেলাই সেই উত্তৰ দক্ষিণ মোৱা হৈ থাকিব এইটো এই উত্তৰ মোৱা এই দক্ষিণ মোৱা এইটো এতিয়া আমি চাওঁ দণ্ডচুম্বকৰ আকৰ্ষণীয় গুণাগুণৰ সম্পৰ্কে কিছু কথা

লোৰ গুৰিখিনি লোহাৰ ৰ'দ বা এনেকুৱা কোনো বস্তু লোহাৰ বস্তু যদি হেকচোৰে কাটি দিয়া হয় তেতিয়াহ'লে লোৰ গুড়ি পৰে আৰু সেই লোৰ গুড়িখিনি মাজত এডাল যদি চুম্বক ৰখাই দিয়া হয় চুম্বক দিলে গোটেই লোৰ গুৰিখিনি টানি আনি আৰু মই তেনেকৈ এইখিনি কালেকশ্যন কৰিছোঁ অতি সহজ বেছি টান নহয় আজিকালি বাচন ধোৱাতে ব্যৱহাৰ হোৱা ষ্টীল উলবিলাকক হাতেৰে মোহাৰি তাৰ পৰা লোৰ গুড়ি প্ৰস্তুত কৰিব পৰা যায় মই কিন্তু হেকচোৰে কাটি ৰ'দৰ পৰা তৈয়াৰ কৰিছোঁ বেছি ল'ৰ গুৰি হ'লে ভালকৈ দেখা যাব কম হোৱাৰ কাৰণে অলপ কমকৈ দেখা পোৱা যাব সমানভাৱে এই দণ্ড চুম্বক চাৰিওফালে আমি জানো চুম্বকে লোক আকৰ্ষণ কৰে এতিয়া ঘটিব মই চাৰিওফালে গুৰিবিলাক ছটিয়াই দিছোঁ কিন্তু মই যেতিয়া এতিয়া চাৰিওফালে টুকুৰিয়াই দিম টুকুৰিয়াই দিছোঁ কি দেখিছে ছটিয়াই দিয়া গুৰিবিলাক আগতে এতিয়া আমি টুকুৰি নে যে গোটেই গুৰিবিলাক একোটা লাইনৰ সৃষ্টি কৰিছে এনেকুৱা অসংখ্য লাইন এই চুম্বক চাৰিওফালে চুম্বকডালৰ চিধা চিধি হোৱা নাই চাওক এনেকুৱা ভাজ লাগি গৈছে এইফালেও ভাজ লাগি গৈছে তাৰমানে এই গুৰিবিলাক চুম্বকলে ডাইৰেক্ট আকৰ্ষণ কৰা নাই এনেকুৱা এটা নিৰ্দিষ্ট দিশতহে আকৰ্ষণ কৰিছে এই যে আকৰ্ষণী দিশ আমি চকুৰে দেখাই নাপাওঁ চকুৰে দেখাই নাপাওঁ কাৰণে আমি এই ব্যৱস্থাটো হাতত লৈছো এইটো ব্যৱস্থা হৈছে আমি এই যে লাইনবিলাক দেখিছো এই লাইন বিলাককে কোৱা হয় চুম্বকীয় বলৰেখা চুম্বকৰ যিটো বল সেই বলটোৱে লোৰ গুৰিখিনিক আকৰ্ষণ কৰাৰ কাৰণে যিটো বলৰ ৰেখা আছে তাকে কোৱা হয় চুম্বকীয় বলৰেখা চাওক কি ধুনীয়া এটা দৃশ্য আমাৰ সন্মুখত দেখিছেনে কি ধুনীয়া দৃশ্য এটা আমাৰ সন্মুখত উপস্থিত হৈছে ইয়াৰ পৰা আমি যদিও আমি শক্তি দেখা নাপাওঁ কিন্তু আমি সেই শক্তিখিনি অনুভৱ কৰিব পাৰিছোঁ এই লোৰ গুৰিখিনিৰে আৰু এটা কথা লক্ষ্য কৰিব যে ইয়াৰ যিবিলাক ৰেখা বেছি ভাজ লাগিছে চুম্বকৰ ওচৰত দূৰৰ ফালে বেছি ভাজ লগা নাই অৰ্থাৎ চুম্বক দৌলৰ শক্তিটো এটা নিৰ্দিষ্ট সীমালৈকেহে আছে গতিকে যি সীমালৈকে চুম্বকৰ আকৰ্ষণীয় গুণটোৰ প্ৰভাৱ বিস্তাৰ কৰে সেই ঠাইখিনিকে কোৱা হয় চুম্বকীয় ক্ষেত্ৰ বুলি বা চুম্বক ক্ষেত্ৰ বুলি কোৱা হয় চুম্বক ক্ষেত্ৰৰ বাহিৰত যদি মই কিবা এটা বস্তু ৰাখোঁ তেনেহ'লে এই চুম্বক দল ইয়াক আকৰ্ষণ কৰিব নোৱাৰিব মানে চুম্বক ক্ষেত্ৰৰ বাহিৰত চুম্বকৰ আকৰ্ষণী গুণটো নাথাকে ইয়াৰ ভিতৰতে থাকিব তদুপৰি চুম্বক ক্ষেত্ৰখনৰ ভিতৰত সকলো সকলো বিন্দুতে কিন্তু আকৰ্ষণীয় গুণটো সমান নহয় বেলেগ বেলেগ জাগাত বেলেগ আপোনালোকে দেখিছে এই দিশবিলাক দেখিছে ন ইয়াতে একেবাৰে লোৰগুৰি কমকে পৰিছে মই কিন্তু দিছিলো ইয়াতেও ইয়াতে টানা নাই মানে এইখিনি আকৰ্ষণীয় গুণটো একেবাৰে কম এতিয়া মই যদি চুম্বক ডালৰ সহায়ত এই গোটেই লোৰগুৰি খিনি আকৰ্ষণ কৰি আনো কি দেখিম চাবচোন চাওক মই চুম্বকদৌলৰ সহায়ত গোটেই লোৰ গুৰিখিনি আকৰ্ষণ কৰিব দিছিলো কিন্তু চুম্বকদৌলে দুইটা মেৰুতহে লোৰ গুড়িখিনি বেছিকৈ আকৰ্ষণ কৰিছে অৰ্থাৎ ইয়াৰ দ্বাৰা আমি ক'ব পাৰো যে চুম্বকৰ আকৰ্ষণীয় গুণটো দণ্ড চুম্বকৰ ক্ষেত্ৰত দুই মেৰুত আটাইতকৈ বেছি আৰু চুম্বকৰ যি অঞ্চলত আটাইতকৈ আকৰ্ষণীয় গুণটো বেছি তাকে কোৱা হয় চুম্বকৰ মেৰু বুলি আৰু এনেকেও আমি প্ৰমাণ কৰিব পাৰোঁ যে চুম্বকৰ সদায় দুটা মেৰু থাকে